প্রসঙ্গ পাঞ্জাব ন্যাশনাল ব্যাংকৰ 1,58,00,000 টকা লুণ্ঠন বিআইইউৰ তদন্তত পোহৰলৈ আহিছে ন ন তথ্য ফণি বাহিনীক লুণ্ঠনত সহযোগ দিছিল কেইবাজনো বেংক বিষয়াই বিআইইউৰ তলব কেইবাজনো বেংক বিষয়াক অসমৰ নীৰৱ মোদী ফণি তালুকদাৰ সহ পাঁচ সহযোগীক 2016 চনত পিএনবিত সংঘটিত কৰা 1,58,00,000 টকা আত্মসাতৰ গোচৰত বিআইইউৱে গ্ৰেপ্তাৰ কৰাৰ পিছত পোহৰলৈ আহিছে বহু তথ্য 501-301-00-323 নম্বৰ একাউণ্টত সংগ্ৰহ কৰিছিল সমুদায় ধন ইতিমধ্যে বিআইইউৱে তলব কৰিছে পাঞ্জাব নেশ্যনেল বেংকৰ 2016 চনৰ ঋণ বিষয়া ভৰত সিং আৰু উপ প্ৰবন্ধক ডি কে চৌধুৰীক জব্দ কৰিছে বহু জাল নথি পত্ৰ কেৱল এই দুগৰাকী বেংক বিষয়াই নহয় আন কেইবাজনো বেংক বিষয়া ফণি তালুকদাৰ এণ্ড কোম্পানীৰ লগত জড়িত থকাৰ উমান পাইছে বিআইইউৱে যাৰ বাবে বেংকটোৰ কেইবাজনো বিষয়া কৰ্মচাৰীক শুকুৰবাৰে বিআইইউত উপস্থিত হ'বলৈ নিৰ্দেশ দিয়া হৈছে শুকুৰবাৰে বিআইইউৱে পি এন বিৰ বিষয়া কেইগৰাকীৰ লগতে ফণি তালুকদাৰসহ পাঁচ সহযোগীক জেৰা কৰিব আৰু তাৰ পিছতে হয়তো পোহৰলৈ আহিব লুণ্ঠনৰ সম্পূৰ্ণ তথ্য কেমেৰা পাৰ্চন বিপুল কলিতাৰ সৈতে দিব্যজ্যোতি কলিতা DY 365